নমস্কাৰ বন্ধুসকল, মই অভিজিত আপোনালোকে চাইছে আসামিজ হেল্প ইউটিউব চেনেল। বন্ধুসকল, ৰাজ্যত সমাপ্ত হ'ল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হোৱাৰ মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে এগৰাকী বিজেপি বিধায়কৰ গাড়ীত ওলাইছে ইভিএম। হয়, এই অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে। এটা ভিডিঅ' ভাইৰেল হৈছে য'ত নেকি দেখা পোৱা গৈছে যে এগৰাকী বিধায়কৰ গাড়ীত ইভিএম পৰিলক্ষিত হৈছে আৰু সেই ইভিএমবোৰ ক'ৰ পৰা আহিল, কোনগৰাকী বিজেপি বিধায়কৰ গাড়ীত ইভিএম ওলাইছে, কংগ্ৰেছে এই সন্দৰ্ভত কি কয়, সকলো জনাম। এইটো ভিডিঅ'টো খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ সামৰণি পৰাৰ কেইটামান ঘণ্টাৰ পাছতে বিজেপি বিধায়কৰ গাড়ীত ওলাল ইভিএম। দক্ষিণ অসমৰ পাথাৰকান্দিত এগৰাকী বিজেপি বিধায়কৰ গাড়ীত ইভিএম কঢ়িওৱাৰ অভিযোগ তুলি এটা ভিডিঅ' প্ৰকাশ পোৱাৰ পাছতে উত্তেজনাৰ সৃষ্টি হয়। বৃহস্পতিবাৰে দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ সামৰণি পৰাৰ মাত্ৰ কেইটামান ঘণ্টাৰ পাছতে ভিডিঅ'টো পোহৰলৈ আহে। পাথাৰকান্দিৰ বিধায়ক কৃষ্ণেন্দ্ৰ পালৰ গাড়ীত ইভিএম কঢ়িওৱা হৈছিল। ভিডিঅ'টোত দেখা গৈছিল যে AS10B0022 নম্বৰৰ পঞ্জীয়ন থকা এখন বগা জীপৰ ভিতৰত ইভিএমবোৰ আছিল। ভিডিঅ'টোত জীপখন কৃষ্ণেন্দ্ৰ পালৰ বুলি কোৱা শুনা গৈছিল। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভদ্ৰা, সাংসদ প্ৰত্যুত বৰদলৈ, গৌৰৱ গগৈ, দলটোৰ অসমৰ দায়িত্ববাহী জিতেন্দ্ৰ সিঙকে ধৰি কেইবাগৰাকীও নেতাই টুইটাৰত ভিডিঅ'টো শ্বেয়াৰ কৰিছে। প্ৰিয়ংকা গান্ধীয়ে নিৰ্বাচন আয়োগক ইভিএমবোৰৰ ব্যৱহাৰৰ এক গুৰুত্বপূৰ্ণ পুনৰ্মূল্যায়নৰ বাবে আৰ্জি জনাইছে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে, এই ঘটনা অসমৰে। এগৰাকী বিজেপি বিধায়কৰ গাড়ীত ইভিএম কঢ়িওৱাৰ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছে, আৰু কংগ্ৰেছৰ কেইবাগৰাকীও নেতাই এই ভিডিঅ'টো শ্বেয়াৰ কৰিছে।